Friends, please subscribe to the channel Creative Mind and click the bell icon. Hi everyone, this is Creative Mind, the channel by me, and welcome to my channel Creative Mind. Friends, you are watching my channel Creative Mind. Today I am going to discuss some questions related to something 2019. Friends, already I have delivered various questions related to something 2019 in the field of social science, Assamese, English, pedagogy, and etc. etc. Friends, please give feedback about my video, about my questions, answers, and etc. etc. Friends, please watch my video from first to last and don't cut. আজি মই শিক্ষণৰ যি তত্ত্ব আছে আমাৰ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি যে শিক্ষণৰ তত্ত্ব আছে থিঅৰিজ অফ লাৰ্ণিং আছে সেই থিঅৰিজ অফ লাৰ্ণিঙৰ বিষয়ে আলোচনা কৰিম আৰু তাৰ ভিতৰত যিটো আইভান পেভলভ আৰু স্কিনাৰৰ অনুবন্ধনবাদ আছে ক্লাছিকেল কণ্ডিশ্যন আৰু অপেৰেণ্ট কণ্ডিশ্যনিং এই দুটা আছে এই দুটাৰ বিষয়ে আলোচনা কৰিম পোনপ্ৰথমে আমি জানিব লাগিব যে মনোবিজ্ঞানীসকলে কি কৰিছে শিক্ষণ প্ৰক্ৰিয়া বৰ্ণনা কৰিবলৈ বিভিন্ন তত্ত্ব আগবঢ়াইছে থিঅৰি আগবঢ়াইছে সেইকেইটা হৈছে সংযোগবাদ কানেকশ্যনিজিম অনুবন্ধনবাদ কণ্ডিশ্যনিং সামগ্ৰিকতাবাদ গেষ্টাল্ট থিঅৰি আৰু ক্ৰিয়াত্মক বা ফলোৎপাদনমূলক অনুবন্ধন তত্ত্ব অপাৰেণ্ট কণ্ডিশ্যনিং থিঅৰি এই চাৰিটা আছে থিঅৰি শিক্ষণৰ থিঅৰি এই চাৰিটা শিক্ষণৰ থিঅৰি সম্ভৱ নহয় আজি মই আইভান পেভলভ আৰু স্কিনাৰৰ যিটো অনুবন্ধনবাদৰ যিটো ক্লাছিকেল অনুবন্ধন আৰু অপেৰেণ্ট কণ্ডিশ্যনিং হা এই দুয়োটা মই আজি আলোচনা কৰিম আপোনালোকক উদাহৰণে কিছুমান বুজাই দিয়াৰ চেষ্টা কৰিম তাৰ লগতে কিছুমান কুৱেশ্যন আপোনালোকক বুজাই দিয়াৰ চেষ্টা কৰিম কম সময়ৰ ভিতৰতে গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাওক প্ৰথমৰ পৰা শেষলৈ কোনো ধৰণৰ কাট নকৰিব কণ্ডিশ্যনিং বুলি ক'লে আমি অনুবন্ধনবাদ বুলি পাওঁ অনুবন্ধন গতিকে এই অনুবন্ধন দুই ধৰণৰ ক্লাছিকেল অনুবন্ধন ক্লাছিকেল কণ্ডিশ্যনিং আৰু অপেৰেণ্ট কণ্ডিশ্যনিং ক্লাছিকেল কণ্ডিশ্যনিঙৰ ধাৰণাটো আহিছে আইভান পেভলভৰ পৰা ৰাছিয়ান মনোবিজ্ঞানী আৰু অপেৰেণ্ট কণ্ডিশ্যনিঙৰ ধাৰণাটো আহিছে স্কিনাৰৰ পৰা আমি এইটো কথা জানো আইভান পেভলভে ক্লাছিকেল কণ্ডিশ্যনিঙৰ ধাৰণাটো কৰোঁতে কিছুমান পৰীক্ষাৰ সহায় লৈছিল এতিয়া পোনপ্ৰথমে আমি জানিব লাগিব ক্লাছিকেল কণ্ডিশ্যনিংটোনো কি যিটোক আমি পৰম্পৰাগত অনুবন্ধন শাস্ত্ৰীয় অনুবন্ধন বা মৌলিক অনুবন্ধন বুলিও জানো আইভান পেভলভে কুকুৰৰ ওপৰত পৰীক্ষা চলাই এইটো আমাক মুকলি কৰি দিছিল আমাক ভালদৰে কি কৰিছিল চিনাকি কৰি দিছিল এই অনুবন্ধন ক্লাছিকেল অনুবন্ধনৰ লগত চাওক মই চিনেমাৰ কথা ক'ম কাৰণ যিহেতু উদাহৰণটো বুজাবৰ কাৰণে এটা উদাহৰণৰ প্ৰয়োজন হয় মানে টপিকটো বুজাবৰ কাৰণে সেইকাৰণে মই চিনেমাৰ কথাই ক'ম চিনেমাৰ কথাই বুজাই দিম চাওক যেতিয়া কোনো এখন চিনেমা আমি চাওঁ টিভি চিনেমা চিনেমাখন চাই থকাৰ পিছত যেতিয়া তাত কোনো এটা চিন দেখা পাওঁ টিভি চিন সেই চিনটো দেখাৰ পিছত আমাৰ ষ্টিমুলাইজ হয় ষ্টিমুলাছটো উত্তেজনাটো হয় উত্তেজনাটো হোৱাৰ পিছত তাৰপিছত আমাৰ চকু পানী ওলায় আমি এই যে দেখিলোঁ দুখ লাগিল আমাৰ এই দুখ লগাটো যি কিহৰ কাৰণে দুখ লাগে এই চিনটো আমি দেখা পালোঁ ট্ৰেজেডি চিনটো সেই ট্ৰেজেডি চিনটো হৈছে ষ্টিমুলাছ মানে উদ্দীপক আৰু তাৰ বাবে যে আমাৰ চকু পানী ওলাল এই চকু পানী ওলোৱা কাৰ্যটো হৈছে আমাৰ ৰেছপঞ্চ এটা ৰেছপঞ্চ দিছোঁ আমি তাৰ কাৰণে চকু পানীটো ওলাল ঠিক তেনেকৈ আমি কিবা এটা খাদ্য দেখা পাইছোঁ আম ভাল তেতেলি টেঙা আমি দেখিছোঁ বঢ়িয়াকৈ মানে বাকলি গুচাই প্লেট এখনত থৈ আছে কোনোবা এজনে তেতিয়া সেই তেতেলি টেঙাখিনি দেখি মানে তেতেলি টেঙাখিনিয়ে আমাক উদ্দীপনাৰ সৃষ্টি কৰিছে তেতেলি টেঙাখিনি দেখি আমাৰ জিভাৰ পানী পৰিছে এই তেতেলি টেঙাখিনি যে দেখিলোঁ এই তেতেলি টেঙাখিনি হৈছে মানে আমাৰ উদ্দীপক উদ্দীপনাৰ সৃষ্টি কৰিছে ষ্টিমুলাছ আৰু যেতিয়া আমি জিভাৰ পানী পৰিল জিভাৰ পানী ওলোৱা কাৰ্যটো ৰেছপঞ্চ আমি ৰেছপঞ্চ কৰিছোঁ তাৰ কাৰণে জিভাৰ পানী ওলাইছে গতিকে তেনেকৈ এইটো হৈছে এই ছিষ্টেমতে যায় অনুবন্ধনবাদ মানে যিটো ক্লাছিকেল কণ্ডিশ্যনটো এনেকুৱা ছিষ্টেমতে যায় এতিয়া আমি মূল কথাটোলৈ আহোঁ মূল পেভলভে যিটো পৰীক্ষা কৰিছিল সেইটো পৰীক্ষা নোকোৱাকৈ মানে আমি আগবাঢ়িব নোৱাৰিম সেই পৰীক্ষাটোৰ কথা কওঁ পৰীক্ষাটো পেভলভে কুকুৰ এটাৰ ওপৰত কৰিছিল কুকুৰ এটা কি কৰিছিল বান্ধি থৈছিল ক'ত ঘৰতে বান্ধি থৈছিল ক'ৰবাত বান্ধি থৈ কুকুৰটোক ভুকি থাকে
কুকুৰটোক এটা টাইমত পেবলভে খাদ্য দি যায়। কুকুৰটোৱে খায়, পকাটো কুকুৰে খাদ্যখিনি খায়, সদায় এনেকৈ খাদ্য দিয়ে টাইম বাই টাইম, 9টাত দিয়ে, 11টাত দিয়ে, বা যেতিয়াই মানে দিব লাগে, দিনটোত 3 টাইম দিয়ে, হয়তো খাদ্য দিয়ে। খাদ্য দিয়া কাৰ্যটো হৈ গ'ল, কুকুৰটোৱে খাই থাকে, একো নাই। তাৰপিছত পেবলভে কৰিলে কি, খাদ্য দিয়াৰ লগে লগে আগতে এটা বেল বজায়, বেলটো বজায়, তাৰপিছত খাদ্যখিনি দিয়ে। এনেকৈ বহুদিন কৰিলে, কৰোঁতে যেতিয়া কুকুৰটো এটা ধাৰণা হ'ল যে হাত বেলটো যাতে বাজিছে, যেতিয়া বেল বাজে তেতিয়া কুকুৰে ভাবে যে খাদ্য আহিছে, খাদ্য আহিছে, গতিকে তাৰ জিভাৰ পানী পৰা আৰম্ভ কৰে, কুকুৰটো ৰেডি হৈছে, তাৰমানে ভাবে যে খাদ্য আহিছে, গতিকে মোৰ জিভাৰ পানী পৰাৰ দৰকাৰ, সেইকাৰণে জিভাৰ পানী পৰে। ঠিক তেনেকৈ এনেকৈ কেইদিনমান চলি থাকিল। তাৰপিছত কি কৰিলে, পেবলভে খাদ্য নিদিয়ে, খাদ্য নিদিলে অনলি বেলটো বজাই আহে, বজাই যায়। তাৰপিছত পেবলভে লক্ষ্য কৰিলে যে বেলটো যেতিয়া বজালে তেতিয়া কুকুৰটো জিভাৰ পানী পৰিছে, খাদ্য দিয়ক বা নিদিয়ক কুকুৰটো জিভাৰ পানী পৰিছে। আকৌ কেতিয়াবা যদি তেনেকুৱা বেল আৰু বেলেগত স্কুলৰ বেল বাজে বা কাষত যদি কিবা বেলেগ বেল বাজে, ঘণ্টা বাজে, তেতিয়া পেবলভে লক্ষ্য কৰিলে যে কুকুৰটো জিভাৰ পানী পৰি আছে। গতিকে এনেকৈ পেবলভে কি কৰিলে, এই ক্লাছিকেল কণ্ডিশ্যনিঙৰ ধাৰণাটো উন্মুক্ত কৰে। গতিকে এইটো বুজিবৰ কাৰণে আমি তিনি ধৰণৰ কি পাওঁ, কণ্ডিশ্যন পাওঁ। এই কণ্ডিশ্যনটোত কেইটা টাইমত হয়, কণ্ডিশ্যনিং, বিফৰ কণ্ডিশ্যনিং, অনুবন্ধনৰ আগতে এটা, আৰু অনুবন্ধনৰ সময়ত এটা, ডিউৰিং কণ্ডিশ্যনিং, আৰু অনুবন্ধনৰ পিছত এটা, আফটাৰ কণ্ডিশ্যনিং। গতিকে অনুবন্ধনৰ আগতে কেনেকুৱা হয়, তেতিয়া হয় UCS ইজ ইকুৱেল টু UCR, তাৰমানে কি, UCS মানে আনকণ্ডিশ্যন ষ্টিমুলাছ। আনকণ্ডিশ্যন ষ্টিমুলাছ কি আছিল, খাদ্যখিনি আনকণ্ডিশ্যন ষ্টিমুলাছ আছিল, যিটো স্বাভাৱিক প্ৰতিক্ৰিয়া, এই খাদ্যখিনিয়ে স্বাভাৱিক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে, তাৰ কাৰণে স্বাভাৱিক মানে ৰেছপঞ্চ দিছে, এটা ষ্টিমুলাছ, আনকণ্ডিশ্যন ৰেছপঞ্চ দিছে, স্বাভাৱিক মানে প্ৰতিক্ৰিয়া দিছে, কি, জীৱাৰ পানী, জীৱাৰ পানীখিনি স্বাভাৱিক প্ৰতিক্ৰিয়া, স্বাভাৱিকভাৱে জীৱাৰ পানীখিনি পৰি আহিছে, খাদ্যখিনি যেতিয়া দেখিছে স্বাভাৱিকভাৱে জীৱাৰ পানীখিনি পৰি আহিছে, এইটোকে কয় UCS না USC প্লাছ UCR, এইটো হৈ গ'ল। তাৰপিছত অনুবন্ধনৰ সময়ত কি হৈছে, UCS প্লাছ NS প্লাছ UCR, তাৰমানে কি, UCSৰ লগত NS যোগ হৈছে, UCS মানে আনকণ্ডিশ্যন ষ্টিমুলাছ, তাৰ লগত NS যোগ হৈছে, নিউট্ৰেল ষ্টিমুলাছ, নিউট্ৰেল ষ্টিমুলাছ যোগ হৈছে, যোগ হৈ কি হৈ পাইছে, UCR একেই পাইছে, জিভাৰ পানী। নিউট্ৰেল ষ্টিমুলাছটো কি, এইটো ঘণ্টা, খাদ্যখিনিৰ লগত ঘণ্টাটো বাজিল, যেতিয়া ঘণ্টা বজাই খাদ্যখিনি দিয়া কৰিলে, বেল বজাই খাদ্যখিনি দিয়া কৰিলে, তেতিয়া বেলটো যোগ হ'ল আনকণ্ডিশ্যন ষ্টিমুলাছৰ লগত, তেতিয়া জিভাৰ পানীটোৱে পৰিছে, একেই পৰিছে, জিভাৰ পানী পৰিবই। তাৰপিছত কি হৈছে, অনুবন্ধনৰ অন্তত কি হৈছে, অনলি যিহেতু বেলটো বজাইছে, তেতিয়া CS মানে কি, কণ্ডিশ্যন ষ্টিমুলাছ, কৃত্ৰিম উদ্দীপক, এটা কৃত্ৰিম উদ্দীপনাৰ সৃষ্টি কৰিছে, এই কৃত্ৰিম উদ্দীপনাটো হৈছে ঘণ্টাটো। পিছত যেতিয়া ঘণ্টাটো অকল বজাই ফেলে গুচি যায়, খাদ্য নিদিয়ে, তেতিয়া তেওঁ উদ্দীপনাৰ সৃষ্টি হৈছে, এই কুকুৰটো বেচেৰাৰ, খাদ্য যিহেতু খাব নাপালেও তথাপিতো উদ্দীপনাটো সৃষ্টি হৈছে, এই উদ্দীপনাটোৰ ফলত জীৱ পানীও পৰিছে, কণ্ডিশ্যন মানে ৰেছপঞ্চো দিছে, এটা যিটোক কয় কৃত্ৰিম মানে জীৱ পানী, কৃত্ৰিম জীৱ পানী নহয়, কৃত্ৰিম মানে প্ৰতিক্ৰিয়া, সেইটো সৃষ্টি হৈছে, তাৰপৰা আমি জীৱাৰ পানী পৰিছে। গতিকে এই তিনি ধৰণে মানে আমি ক্লাছিকেল কণ্ডিশ্যনিংটো পাওঁ, ক্লাছিকেল কণ্ডিশ্যন এই তিনি ধৰণে পাওঁ, এই তিনি, এনেকৈ এই তিনি ধৰণে প্ৰমাণ কৰি দেখুৱাইছে পেবলভে। এতিয়া বেছি প্ৰব্লেম নকৰোঁ, এনেকৈ যদি এটাতে বকি থাকোঁ তেতিয়াহ'লে সময় বহুত লাগিব, ভিডিঅ'টো লং হ'ব, গতিকে মই এবাৰ অপেন কণ্ডিশ্যনিঙৰ বিষয়ে কম সময়তে কওঁ। অপেন কণ্ডিশ্যনিংটো কি, অপেন কণ্ডিশ্যনিংটো হৈছে এনেকুৱাই মানে ওলোটাটো, ইয়াত তাৰমানে উদ্দীপনাটো আগে হৈছে, ষ্টিমুলাছটো আগে হৈছে, ৰেছপঞ্চটো পিছত আহিছে, কিন্তু অপেন কণ্ডিশ্যনিংটো, যিটো স্কিন আৰু অপেন কণ্ডিশ্যনিং, হা, ব্যৱহাৰিক অনুবন্ধনবাদ যিটো কোৱা হয়, ব্যৱহাৰিক অনুবন্ধনবাদ, কাৰ্যবাহক অনুবন্ধনবাদ, সক্ৰিয় অনুবন্ধনবাদ, আৰু এইটোক ইনষ্ট্ৰুমেণ্টেল কণ্ডিশ্যনিং বুলিও কোৱা হয়, অপেন কণ্ডিশ্যনিং যিটো মানে কি বুলি কোৱা হয়, ক্ৰিয়াত্মক মানে অনুবন্ধন সেইটোত। গতিকে এইটো ওলোটা, সম্পূৰ্ণ ওলোটা, আইভান পেবলভৰ সম্পূৰ্ণ ওলোটাটো হৈছে এইটো, স্কিনাৰৰ সক্ৰিয় বা ক্ৰিয়াত্মক অনুবন্ধন। এইটোত কি কৰিছে, ৰেছপঞ্চটো আগে হয়, তাৰপিছত ষ্টিমুলাছ হয়, কেনেকৈ, কেনেকৈ হয়, যেতিয়া আমি চাইকেলছ প্ৰথমতে চলাইছিলোঁ, তেতিয়া আমি যদি
এক্সিডেণ্ট হৈ পৰিছিলোঁ ক'ৰবাত, দুখ পাইছিলোঁ, দুখ পাই তেতিয়া ভাবিছিলোঁ যে চাইকেল চলাব নালাগে আৰু চাইকেল চলোৱা ছয়মাহমান চাইকেল তেতিয়া হাতে চলাই নাছিলোঁ। প্ৰথমে আমাৰ ৰেছপন্সটো হ'ল যে দুখ পালোঁ, অনুভৱ হ'ল চাইকেল চলালে দুখ পায়, পৰে সেইকাৰণে চাইকেল নচলালোঁ, সেইটোৱে কথা। আমি যেতিয়া কোনো এটা বস্তু ফলাফলটো আগে পাম, সেই ফলাফলটো যেতিয়া আগে পাম তাৰপিছত আমি কাম কৰিব অনুপ্ৰেৰণা পাম। যেতিয়া আমি ভাল ফলাফল পাম, যদি আমি কোনোবা এঠাইত গ'লোঁ, গৈ তাতে আম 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 থকা ঠাইত আমৰ গছ আছে, তাতে গৈ পেলাই আম তলত সৰি থাকে, আম তলত সৰি থাকোঁতে আমি এটা ফলাফল পালোঁ যে তাকে তালৈ গ'লে আমডালৰ তলত আম পাই খাব পাৰি। তাৰপিছত তেতিয়া আমি ভাবোঁ যে আম আমাৰ মানে ৰেছপন্সটো আগে হ'ল, আম পোৱাটো আমাৰ আগে হ'ল, প্ৰতিক্ৰিয়াটো আগে কৰিলে আম পালোঁ আমি। তাৰপিছত আমাৰ উদ্দীপনাটো হ'ল যে ভাই আম পাই আমৰ গছৰ তলত, তেতিয়া আমি সদায় আম গৈ আমৰ তলত গৈ তাতে আম খাব আৰম্ভ কৰি দিওঁ। গতিকে প্ৰথমে আমাৰ ৰেছপন্সটো হ'ল, তাৰপিছত উদ্দীপনা হ'ল, উদ্দীপনাটো হৈ আমি সদায় তালৈ গৈ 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 আম খাই থাকিলোঁ। গতিকে এইটো হৈছে স্কিনাৰৰ কি হয় অপেণ্ট কণ্ডিশ্যনিং, যিটোক ক্ৰিয়াত্মক অনুসন্ধানবাদ বুলি কোৱা হয়। গতিকে আমাৰ স্কিনাৰ ডাঙৰীয়া কি কৰিছে, এটা এনভাইৰনমেণ্ট নিগনিৰ ওপৰত পৰীক্ষা চলাইছে, যি নহওক এটা বাকচত সোমাই থৈছে এনভাইৰটোক, সোমাই থৈ তাতে ছিষ্টেম আহিছে যে কিছুমান চুইচ টাইপৰ বস্তু আহিছে তাতে, মানে হঠাৎ এক্সিডেণ্টলি যদি লাগি যায় তেতিয়া খাদ্য পিল বৰি তাতে হৈ যায় আৰু খাব পাৰে পকাটো এনভাইৰ বা নিগনিটোৱে। গতিকে তেনেকৈ কৰিছে, ফকাটো হৈ আছে এন্দুৰ বা নিগনিটো, তাৰপিছত এক্সিডেণ্টলি তাতে ঘূৰা ঘূৰি কৰি থাকোঁতে ছাডেনলি লাগি গ'ল, লাগি গৈ পিলটো সৰিল খাব পাৰিলে। তেনেকৈ কেইবাৰমান যেতিয়া মানে হেৰিটো হ'ল পালে, মানে যেতিয়া তেওঁ গম পালে সি এন্দুৰটোৱে যে এনেকৈ খাদ্য পায়, তেতিয়া এটা ৰেছপন্সটো প্ৰথমতে পালে, খাদ্যটো পালে, তাৰপিছত সি ভাবিলে খাদ্যটো কিয় পালোঁ, মানে ক'ত পালোঁ, কেনেকৈ পালোঁ। তাৰপিছত যেতিয়া গম পালে যে এই চুইচটো দবাই দবাই খাদ্য পাব পাৰি, তেতিয়া সি প্ৰত্যেকবাৰ যেতিয়াই ভোক লাগে তেতিয়াই চুইচটো দবাই দিয়ে খাদ্য খায়, চুইচটো দবাই দিয়ে খাদ্য খায়। গতিকে প্ৰথমে তাৰমানে ৰেছপন্সটো পাইছে, প্ৰতিক্ৰিয়াটো হৈছে, তাৰপিছতহে উদ্দীপনা আহিল যে খাদ্য পালোঁ কিয় পালোঁ, মানে উদ্দীপনা সৃষ্টি হ'ল, খাদ্যটো খালে খাই পেলাই কিয় পালোঁ, উদ্দীপনা সৃষ্টি হৈ তেওঁ শিকি উঠিল এটা সময়ত যে চুইচটো দবালে খাদ্য পায়, চুইচটো দবালে খাদ্য পায়। গতিকে এইটোৱে আছিল আমাৰ স্কিনাৰ ডাঙৰীয়াৰ কি ক্ৰিয়াত্মক অনুসন্ধান, অপেণ্ট কণ্ডিশ্যনিং। এতিয়া মই আইভান পেভলভৰ মানে অনুবন্ধনবাদ, যিটো ক্লাছিকেল কণ্ডিশ্যনিং পৰম্পৰাগত অনুবন্ধনবাদ আৰু স্কিনাৰৰ অপেণ্ট কণ্ডিশ্যনিং বা ক্ৰিয়াত্মক অনুবন্ধনবাদ, দুয়োটা অনুবন্ধনবাদৰ এক্সাম্পল এটা উদাহৰণেৰে মই দিব বিচাৰিছোঁ। চাওক আপোনালোকে, মই এটা চিনেমাৰ উদাহৰণ দিম। যেতিয়া আপোনালোকে মিছন চাইনাৰ নাম শুনিছিল যে মিছন চাইনা ইমান টকা খৰচ কৰি জুবিন দাই বনাইছে, আমি চাব লাগিব যিহেতু অসমীয়া চিনেমাত নতুনত্ব আহিব বুলি দাবী কৰি আছে, সঁচাকেই ভাল চিনেমা হ'ব, মানে সঁচাকেই বহুত মানে এইটো ভাল চিনেমা হ'ব, এই কথাটোৱে আমাৰ মানে মনত ষ্টিমুলেশ্যনৰ সৃষ্টি কৰি উত্তেজনাৰ সৃষ্টি কৰিছে যে আমি যাবই লাগিব, চামেই আমি। তাৰপিছত আমি গ'লোঁ, যাই চিনেমাখন চালোঁ, এই যে আমি শুনি আছোঁ আমাৰ উদ্দীপনাৰ সৃষ্টি কৰিছে, তাৰ বাবে আমাৰ এটা প্ৰতিক্ৰিয়া সৃষ্টি হ'ল, ৰেছপন্সৰ সৃষ্টি হ'ল, ৰেছপন্স দি পেলাই আমি চিনেমাখন চাব হলত গ'লোঁ। এইখিনি হ'ল মানে শুনি থকাখিনি, যিটো আমাৰ উত্তেজনা হ'ল সেইটো উত্তেজনা, শুনি থকাখিনি চিনেমাখন ভাল অমুক তমুক মানে বহুত কিবা কিবি আছে, সেইটো হৈছে ষ্টিমুলাছ, মানে উত্তেজনাৰ সৃষ্টি কৰিছে, আমি যে গ'লোঁ কথাখিনি গম পাই শুনি আমি ৰেছপন্স কৰি গ'লোঁ আৰু সেইটো হৈছে ৰেছপন্স, গতিকে আমি ৰেছপন্স দিওঁ। তাৰপিছত যেতিয়া আমি চিনেমাখন চালোঁ, চাই পেলাই আমি ফল এটা পালোঁ যে চিনেমাখন সঁচাকৈ ভাল লাগিল, চিনেমাখন বহুত মানে কি আছে, চিনেমাখন বহুত ফাষ্ট হয়, চিনেমাখন বহুত মানে টেকন'লজিকেল মানে ৰিভিউটো বেছি আছে, মানে গোটেইখিনি ভাল লাগিল চিনেমাখনৰ, পইচাও খৰচ কৰিছে সঁচাকৈ হয় ভাল হয়, গতিকে গোটেইখিনি গম পাই পিছত যেতিয়া জুবিন দাৰ আৰু কাঞ্চনজংঘা আহিল, তেতিয়া ভাবিলোঁ আকৌ শুনিছোঁ কাঞ্চনজংঘা বহুত ভাল হ'ব কিবা, তেতিয়া শুনি সেই যে আমি প্ৰথমতে প্ৰথম ফলটো যেতিয়া ভাল পালোঁ, ভাল পাই তেতিয়া কাঞ্চনজংঘা চাবলৈ আমি নিজে নিজে গুচি গ'লোঁ হলত। কিয় গুচি গ'লোঁ, প্ৰথমে আমি ফলটো পালোঁ,
ফলস্বৰূপ ভাল ফলস্বৰূপ পাই আমি পিছত কাঞ্চন সংঘ চাবলৈ নিজে নিজে গুচি গ'লোঁ। তেতিয়া আমাৰ ধাৰণা হ'ল যে অসমীয়া চিনেমা মানে ভাল, অসমীয়া চিনেমা ভাল, অসমত নতুনত্ব আহিছে চিনেমা, গতিকে অসমীয়া চিনেমা ভাল, গতিকে আমি চাব যাবই লাগিব। গতিকে কাঞ্চনজংঘা চালোঁ, তাৰপিছত ৰত্নাকৰ চালোঁ, এতিয়া আৰু যি নাহক সকলো চাই থাকিম, কাৰণ আমাৰ ধাৰণা সোমাই গৈছে অসমীয়া চিনেমা মানে ভাল চিনেমা, অসমীয়া চিনেমা মানে বৰ্তমান অসমীয়া নতুনত্ব আহিছে, অসমীয়া চিনেমা বৰ্তমান বাংলা চিনেমাতকৈ ওপৰত গৈছে। আগতে বেংগলী চিনেমা আৰু হিন্দী চিনেমা ওপৰত আছিল, হিন্দীৰ পিছতে বেংগলী আহিছিল, এতিয়া তাৰমানে হিন্দীৰ পিছতে অসমীয়া স্থান হৈ গৈছে মানে ফাৰ্ষ্টৰ ক্ষেত্ৰত। গতিকে এইটোৱে আছিল দুয়োটা অনুবন্ধনৰ এক্সাম্পল। গতিকে আপোনালোকে চাগে বুজিলে, মই আৰু ভিডিঅ'টো বেছি লং নকৰোঁ, মই জাষ্ট থুলমূলকৈ এইখিনি কথাই বুজাব বিচাৰিছিলোঁ। আৰু এটা কথা হৈ গৈছে যে সেইটো কথা মই উদাহৰণ এক্সাম্পলত কোৱাই গৈছে, কিন্তু মই কৈ দিওঁ তথাপিতো, আমাৰ যিটো স্কিনাৰৰ অনুবন্ধন সেইটোত ৰেছপন্সটো আগে হয় আৰু ষ্টিমুলাছটো পিছত হয়। আৰু যিটো আমাৰ পেভলভৰ অনুবন্ধন বাট সেইটোত ষ্টিমুলাছটো আগত হয় আৰু ৰেছপন্সটো পিছত হয়। গতিকে ফ্ৰেণ্ডছ, মই এইখিনিতে কেইটামান কুৱেশ্যন আলোচনা কৰিম, কুৱেশ্যন কেইটামান আলোচনা কৰি মই ভিডিঅ'টো সামৰণি মাৰিম। গতিকে প্ৰথম কুৱেশ্যনটো হ'ল, ব্যক্তিয়ে যিটো উদ্দীপকৰ প্ৰতি এটা বিশেষ প্ৰতিক্ৰিয়া কৰে আৰু সেই উদ্দীপকৰ অবিহনে ব্যৱহাৰ কৰা অন্য এটা উদ্দীপকৰ সহায়তো যেতিয়া একেই প্ৰতিক্ৰিয়া আদায় কৰা হয় তেতিয়া তেওঁ সেই প্ৰতিক্ৰিয়াক কোৱা হয় কি প্ৰতিক্ৰিয়া? স্বাভাৱিক প্ৰতিক্ৰিয়া নে অস্বাভাৱিক প্ৰতিক্ৰিয়া নে অনুবন্ধিত প্ৰতিক্ৰিয়া নে ওপৰৰ সকলো ভুল? এইটো আমি চাওঁ কি হয়। এজন ব্যক্তিয়ে চাওক উদ্দীপকৰ প্ৰতি এটা প্ৰতিক্ৰিয়া কৰিছে, এটা বিশেষ উদ্দীপকৰ প্ৰতি। আমি কুকুৰটোক চাব পাৰোঁ, যেতিয়া কুকুৰটোক খাদ্য দিছিল উদ্দীপনা সৃষ্টি হৈছিল, উদ্দীপনা সৃষ্টি হোৱাত এটা প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল, সেইটো হৈছে জিভাৰ পানী। দ্বিতীয়তে সেই উদ্দীপকৰ অবিহনে ব্যৱহাৰ কৰা অন্য এটা উদ্দীপকৰ সহায়তো, সেই উদ্দীপক মানে কি? খাদ্য দিয়া উদ্দীপকটো সেইটো অবিহনে আৰু এটা উদ্দীপক ব্যৱহাৰ কৰিছে, সেইটো হৈছে ঘণ্টাটো, বেলটো। তেতিয়া সেই বেলটো বজাই পেলাই মানে উদ্দীপনা সৃষ্টি কৰিছিল, উদ্দীপনা সৃষ্টি কৰি এই উদ্দীপনৰ সহায়তো যেতিয়া একেই প্ৰতিক্ৰিয়া আদায় কৰা হয় সেই তেতিয়া একেই প্ৰতিক্ৰিয়াই পাইছিল। খাদ্য দিওঁতে যি প্ৰতিক্ৰিয়া পাইছিল, বেলটো মাৰোঁতে সেই এটা একেই প্ৰতিক্ৰিয়া পাইছিল, যিহেতু বেল বজাই খাদ্য দিছিল সেই এটা অভ্যাস গঠন কৰিছিল। যেতিয়া বেল বজাই খাদ্য নিদিলেও জীৱা পানীটো পৰিবই, অভিয়াছলি খাদ্য দিব বুলি ভাবি জীৱা পানী পৰিছিল, গতিকে একেই কথা। গতিকে এই প্ৰতিক্ৰিয়া এটা কি বুলি কোৱা হয়? এতিয়া আমি এটা পাইছিলোঁ, কি পাইছিলোঁ? স্বাভাৱিক উদ্দীপক ইজ ইকুৱেল টু স্বাভাৱিক প্ৰতিক্ৰিয়া। তাৰপিছত কি পাইছিলোঁ? তাৰপিছত পাইছিলোঁ কৃত্ৰিম উদ্দীপক ইজ ইকুৱেল টু কৃত্ৰিম প্ৰতিক্ৰিয়া। ঠিক তেনেকুৱা কৃত্ৰিম উদ্দীপক মানে কি? তাৰপিছত আৰু কোনো এটা পাইছিলোঁ, সেইটো হৈছে চি এছ, সেইটো কৈছোঁ কৃত্ৰিম উদ্দীপক। কৃত্ৰিম উদ্দীপকটো ঘণ্টা, বেলটো হৈছিল আৰু মানে কৃত্ৰিম যিটো প্ৰতিক্ৰিয়া আছে সেইটো হৈছে জীৱা পানী। গতিকে বেলটো বজাওঁ, জীৱা পানীটো আমি আনিব পাৰিছোঁ, গতিকে কি পাম এইটো? অৰ্থাৎ কৃত্ৰিম মানে কি? কৃত্ৰিম মানে অনুবন্ধিত, গতিকে এইটো হ'ব অনুবন্ধিত প্ৰতিক্ৰিয়া, কণ্ডিশ্যন ৰেছপন্স। কুৱেশ্যন নাম্বাৰ টু, যিবোৰে কোনো উদ্দীপকৰ দ্বাৰা প্ৰভাৱান্বিত হৈ প্ৰতিক্ৰিয়া কৰাৰ পৰিৱৰ্তে নিজৰ কাৰ্যৰ ফলাফলৰ দ্বাৰাহে প্ৰভাৱান্বিত হয় আৰু সুখদায়ক বা প্ৰেৰণাদায়ক ফলাফল পৰৱৰ্তী কাৰ্য সম্পাদনৰ বাবে উদ্দীপনা হৈ পৰে, মতামতটো কি হয়? মৌলিক অনুবন্ধন বাৰু নে ব্যৱহাৰিক অনুবন্ধন বাৰু নে সামগ্ৰিকতা বাৰু নে সংযোগ বাৰু? এইটো কথা আমি চিনেমাৰ উদাহৰণত ক'ব পাৰোঁ যে যিবোৰে কোনো উদ্দীপকৰ দ্বাৰা প্ৰভাৱান্বিত হৈ প্ৰতিক্ৰিয়া কৰাৰ পৰিৱৰ্তে, যেতিয়া কোনো উদ্দীপকৰ দ্বাৰা প্ৰভাৱান্বিত হৈ প্ৰতিক্ৰিয়া কৰাৰ পৰিৱৰ্তে, মানে উদ্দীপকটো আগে হোৱা নাই, তাৰমানে প্ৰতিক্ৰিয়াটো পিছত হোৱা নাই, উদ্দীপকটো আগে হোৱা নাই, মানে প্ৰতিক্ৰিয়াটো আগে হৈছে উদ্দীপকটো পিছত হৈছে, কৰাৰ পৰিৱৰ্তে নিজৰ কাৰ্যৰ ফলাফল দ্বাৰাহে, এটা কাৰ্যৰ ফলাফল এটা পাইছে, ফলাফল দ্বাৰাই প্ৰভাৱান্বিত হয়, প্ৰভাৱান্বিত হয় আৰু সুখদায়ক আৰু প্ৰেৰণাদায়ক ফলাফল পৰৱৰ্তী কাৰ্য সম্পাদনৰ বাবে উদ্দীপনা হৈ পৰে। এই যে ফলাফলটো পালে, ফলাফলটো পৰৱৰ্তী কাৰ্য সম্পাদনৰ বাবে এটা মানে উদ্দীপক, উদ্দীপনা, উদ্দীপনা এটা হৈ পৰে। জানে কি? জানে আমৰ গছ তলত তলত সদায় আম পাই থাকে, আম পাই, তেওঁৰ এটা ধাৰণা হ'ল যে আমৰ গছৰ তলত আহিলে আম পাই, গতিকে তেওঁ সদায় যোৱাৰ ইচ্ছা গ'ল আমৰ গছৰ তলত আম পাবৰ কাৰণে। আৰু ঠিক তেনেকৈ যে চিনেমাখনৰ কথা কৈছোঁ যে কাঞ্চন মিছন চানে চাই পেলাই যিটো আমাৰ ভাল লাগিল, ভাবিব অসমীয়া চিনেমা ভালেই হ'ব, তাৰপিছত আমি কাঞ্চনজংঘা ৰত্নাকৰ গোটেইবিলাক চালোঁ, ফলাফলটো পালোঁ যিহেতু আগতে, তাৰপিছত উদ্দীপনাটো হ'ল, যিটো উদ্দীপনাৰ ফলত পিছত বাকী চিনেমাবিলাকো চাবৰ কাৰণে আমাৰ উৎসাহ, মানে ভাল লাগে, মানে উৎসাহ জন্মিল, সেইটো কথা কৈছে। গতিকে এইটো এটা কি হ'ব? ব্যৱহাৰিক অনুবন্ধন বাৰু, অপশ্যন বি। কুৱেশ্যন নম্বৰ চি, তলৰ কোনজন আচৰণবাদী দাৰ্শনিক নহয়? ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব চাওক আপোনালোকে, ধনদায়িক আচৰণবাদী হয় নে নহয়? হয়,
ডেভেলপও হয়, স্কিনারও হয়, কোনজন নহয়, কলার নহয়, কলার আচরণবাদী দার্শনিক নহয়। গতিকে ফ্ৰেণ্ডছ, আজি মই এইকেইটা কোৱেশ্যন দিলোঁ, তিনিটা এইকাৰণে দিলোঁ কাৰণ মই আগতে বহুত বুজাই সময় খাই থৈছোঁ আপোনালোকৰ। গতিকে এতিয়া ভিডিঅ'টো বৰ বেছি দীঘলে নকৰোঁ, যদিহে মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়া লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু কিবা ইম্প্ৰুভ কৰিব লাগে থাকিলে আপোনালোকে জনাব, কিবা বেলেগ যদি আৰু টপিকৰ ওপৰত ভিডিঅ' বনাব লাগে আপোনালোকে জনাব, শ্বেয়াৰ কৰি দিব সদৌতিকে, মানে আপোনালোকৰ চিনাকি চা চিনাকি যিমান আছে সকলোকে চেনেল শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি মোৰ চেনেলটোত প্ৰথম আহিছে, আৰু কাষত থকা বেলেগ এটা প্ৰেছ কৰি থ'ব। সদৌতিকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, জয় অসম।